নমস্কার প্রিয় দর্শক, মই জয়ন্ত মাধব গোস্বামী আপনাক স্বাগতম জানাইছো আমার নিউজ 18 অসম নর্থ ইষ্টর ডিজিটেল লাইভলৈ। লাইভত আহিছো সাম্প্রতিক সময়ের অত্যন্ত একটা গুরুত্বপূর্ণ বিষয়, একটা স্পর্শকাতর বিষয়, সেয়া হৈছে কোভিডৰ সংক্রমণ। পুনের বিপজ্জনক রূপত এতিয়া সংক্রমণ বৃদ্ধি পাইছে কোভিড-19ৰ। সমগ্র বিশ্বজুড়ি আতঙ্কৰ সৃষ্টি করা এইবিধ ভাইরাসের সংক্রমণ এতিয়া দেশের কেইবাখনো রাজ্যত বিয়পি পড়া পরিলক্ষিত হৈছে। আর তাতোকৈ ডাঙৰ খবর, বিগ ব্রেকিং নিউজ, যে অসম আহি পালে কোভিডৰ ভাইরাস, কোভিডৰ নতুন ঢৌৰ পুনৰ সংক্ৰমণ বিশ্বজুৰি আৰম্ভ হৈছে, দেশজুৰি আৰম্ভ হৈছে, আৰু অসম আহি পালে কোভিডৰ এই ভাইৰাছ। এগৰাকী যুৱতীৰ দেহত ধৰা পৰিছে কোভিডৰ অৱস্থিতি। সুইডেন ফেৰত এগৰাকী যুৱতীৰ দেহত ধৰা পৰিছে কোভিডৰ অৱস্থিতি। বৃহস্পতিবাৰে গুৱাহাটী মেডিকেল কলেজ হাস্পতালত চিকিৎসা কৰাৰ পিছতে যুৱতীগৰাকী কোভিড পজিটিভ বুলি জানিব পৰা হৈছে। যুবতীগৰাকীৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে আৰু লগে লগে যুৱতীগৰাকীক হোম আইচলেশ্যনলৈ নিৰ্দেশ দিছে, হোম আইচলেশ্যনত থকাৰ পৰামৰ্শ দিছে জি এম চি এইচ কৰ্তৃপক্ষই। সুইডেনৰ পৰা আহিছিল যুৱতীগৰাকী আৰু কোভিডৰ কিছু লক্ষণত আক্ৰান্ত হৈছিল আৰু কোভিডৰ কিছু লক্ষণ দেখা পোৱাৰ বাবেই যুৱতীগৰাকীৰ পৰীক্ষা সম্পন্ন হৈছিল জি এম চি এইচত আৰু তেতিয়াই ধৰা পৰিল যুৱতীগৰাকী কোভিড-19ত আক্ৰান্ত হৈছে। কিন্তু কোভিড-19ৰ যি চাব ভেৰিয়েণ্ট উপপ্ৰজাতি J N1ত আক্রান্ত হয়েছে নাকি যুবতীগুলী, সেই সন্দর্ভত এতিয়াও নিশ্চিত তথ্য সদরি করা নাই জি এম সি এইচ কর্তৃপক্ষ। আর যুবতীগুলী J N1ত আক্রান্ত হয়েছে নাই তার বাবে ইতিমধ্যে জিনম সিকুয়েন্সেরও ব্যবস্থা করা হয়েছে যুবতীগুলীর নমুনার। গতি পরবর্তী সময়ত এই সন্দর্ভত স্পষ্ট হব, পরীক্ষার প্রতিবেদন অহার লগে লগে জি এম সি এইচ কর্তৃপক্ষ স্পষ্ট হব যে নতুন ভেরিয়েন্টত আক্রান্ত হয়েছে নাকি যুবতীগুলী। কারণ শেহতাক দেশজুড়ি যে নতুন ঢৌর সৃষ্টি হয়েছে, নতুনক সংক্রমণ বৃদ্ধি পাইছে, তার অধিকাংশ লোকেই কিন্তু এই নতুন ভেরিয়েন্টত আক্রান্ত হওয়ার কথাও কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ে সদরি করেছে। কারণ কেন্দ্রীয় স্বাস্থ্যমন্ত্রী মনসুখ মন্দাবিয়ায় 20 ডিসেম্বরত অনুষ্ঠিত করা বৈঠকখনত সকলো রাজ্য কেন্দ্রীয় শাসিত অঞ্চলক সতর্কতামূলক ব্যবস্থা গ্রহণ করবলে নির্দেশ দিছে। এই পরিস্থিতির সুতরাং মোকাবিলা করবর সাজু হয়ে থাকবলে নির্দেশ দিয়া হয়েছে। লগতে মকড্রিলের ব্যবস্থা করার বাবে নির্দেশনা দিয়া হয়েছে হাসপাতাল সমূহত। আর তারপর পরীক্ষা, যাতে পরীক্ষা সম্পন্ন করা হয়, আর টি পি সি আর টেস্ট করা হয় কোনো লোক ইনফ্লুয়েঞ্জা সদৃশ রোগত আক্রান্ত হলে যাতে তৎকালীনভাবে পরীক্ষা করা হয়, সেই পরামর্শ আগবাইছিল কেন্দ্রীয় স্বাস্থ্যমন্ত্রীগুলিয়ে। আর তারপরে গুয়াহাটিত এয়া প্রথমত খবর, অসমত এয়া প্রথমত খবর, 2023 বর্ষর নতুন ঢৌর এয়া প্রথমত আক্রান্তর খবর গুয়াহাটিরপরা, যত গগৈ উপাধিধারী এগারী যুবতী 28 বছরীয় যুবতীগুলী সুইডেনেরপরা আহিছিল। এই যুবতীগুলীর দেহত কোভিড পজিটিভ ধরা পড়া বিষয়টে বর্তমান রাজ্যবাসীক অসমবাসীক এই মুহূর্ত শঙ্কিত করে তুলিছে, আতঙ্কিত করে তুলিছে। কারণ 2020-21-22 বর্ষর যে কোভিডর বিভীষিকা, সেই বিভীষিকা কারো মনের পর আঁতরা নাই। সমগ্র বিশ্বক এক প্রকার জোকারি যা, সমগ্র বিশ্বক তছ নছ করে যা সেই কোভিড বিভীষিকায় আকো বিপজ্জনক রূপ ধারণ করে আহিছে নাকি, আকো এবার দেশলৈ বিশ্বলৈ এনেকুয়া ধরনের আতঙ্ক শঙ্কা বর্তমান বৃদ্ধি পাইছে দেশবাসীর মাজত। কারণ দেশের কেইবাখনো রাজ্য, বিশেষ চারিখন রাজ্যত কোভিডর সংক্রমণ বৃদ্ধি পাইছে। কেন্দ্র শাসিত অঞ্চলত সংক্রমণ বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছে। সর্বাধিক আক্রান্ত হয়েছে কেরালাত, পুডুচেরীত আক্রান্ত হয়েছে, গোয়াত আক্রান্ত হয়েছে, মহারাষ্ট্র, গুজরাট, রাজস্থান কেইবাটাও স্থানত, দিল্লীতো আক্রান্তর সংখ্যা বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে। ইতিমধ্যে কালি দিনটলৈকে 10 গৰাকী লোকের মৃত্যুর খবর আমি জানাইছিলো। আর অতি ভয়ঙ্কর তথা পূর্বর ভেরিয়েন্টতক মিউটেড যে ভেরিয়েন্ট J N1, এই মিউটেড ভেরিয়েন্ট পূর্বতক প্রকোপ বলে এই মুহূর্ত প্রকাশ করেছে স্বাস্থ্য বিভাগের তরফরপরা। গতি তেনেস্থলত অতি ভয়ানক খবর এই মুহূর্ত যে অসমতো কোভিড-19ত আক্রান্ত হওয়ার প্রথমত খবর আহিছে। পরিসংখ্যা আছে কিছু মোর হাতত। আজির দিনট শেহতাক বিগত 24 ঘণ্টাত কোভিড-19ত আক্রান্ত হয়েছে 594 জন। সমগ্র দেশজুড়ি 594 জন বিগত 24 ঘণ্টাত আক্রান্ত হয়েছে, কোভিড পজিটিভ ধরা পড়েছে 594 জনের দেহত। কালি দিনট 614 জন আক্রান্ত হয়েছিল, গতি পরিসংখ্যা কিছু হ্রাস পাইছে। 594 জন আক্রান্ত হয়েছে, হয়তো এই পরিসংখ্যা সময় বাড়ি যাওয়ার পুনের বৃদ্ধি পাব, কারণ দ্রুত সংক্রমণ হয়েছে এই নতুন ভেরিয়েন্টর। আনহাতে 11 জন লোকের দেহত ভারতত বর্তমানলৈ 21 জন লোকের দেহত কোভিডর নতুন সাব ভেরিয়েন্ট অর্থাৎ J N1 ধরা পড়া বলে সদরি করা হয়েছে। স্বাস্থ্য বিভাগে প্রকাশ করা এই তথ্যত ভারতবর্ষত 21 জন দেহৰ
21 জন লোকৰ দেহত নতুন ভেৰিয়েন্ট JN1 ৰ সংক্ৰমণ ধৰা পৰিছে কাৰণ তাৰ নমুনা জিনম সিকুৱেন্সিংৰ বাবে প্ৰেৰণ কৰা হৈছিল আৰু সেই প্ৰতিবেদন অনুসৰি বৰ্তমান 21 জন লোকৰ দেহত নতুন সাব ভেৰিয়েন্ট JN1 ধৰা পৰাৰ কথা পোহৰলৈ আহিছে লগতে ইয়াৰে 19 গৰাকী ৰোগী গুৱাৰ বুলি প্ৰকাশ কৰা হৈছে কেৰেলা আৰু মহাৰাষ্ট্ৰত এজনকৈ ৰোগী দেহত JN1 ভেৰিয়েন্ট ধৰা পৰিছে লগতে ভাৰতৰ কনষ্টিয়াম ফৰ কোভিড-19 জিনম ছিকুৱেন্সিংৰ তথ্য অনুসৰি যোৱা দুটা সপ্তাহত SARS-CoV-2ৰ সকলো নমুনা নতুন JN1 বুলি কোৱা হৈছে লগতে কেৰেলা কৰ্ণাটক মহাৰাষ্ট্ৰ আৰু গুজৰাটত আক্ৰান্ত হৈছে সৰ্বাধিক এই চাৰিখন ৰাজ্যত কোভিডৰ এই নতুন ভেৰিয়েণ্টৰ সংক্ৰমণ সৰ্বাধিক বুলি কোৱা হৈছে দ্ৰুত গতিত কেৰেলা কৰ্ণাটক মহাৰাষ্ট্ৰ আৰু গুজৰাটত আক্ৰান্ত হৈছে মানুহ এই নতুন ভেৰিয়েণ্টত মধ্যপ্ৰদেশ আৰু ৰাজস্থানতো আক্ৰান্ত হৈছে কোভিড-19ত এই নতুন ভেৰিয়েণ্টত কোনো নিৰ্দিষ্ট লক্ষণ নাই কিন্তু তাৰ মাজতে স্বাস্থ্য বিভাগে সদৰি কৰিছে যে পূৰ্বৰ লক্ষণসমূহ থাকিব বিশেষ কোনো নিৰ্দিষ্ট লক্ষণ এই নতুন ভেৰিয়েণ্টৰ নাই পূৰ্বৰ লক্ষণসমূহে হয়তো তাৰ পূৰ্বতকৈও প্ৰকোপ হ'ব পাৰে সেই লক্ষণসমূহ তাৰ ভিতৰত কেইবাটাও লক্ষণ আছে যেনে ভাগৰুৱা লগা অত্যধিক জ্বৰ কাহত আক্ৰান্ত হ'ব পাৰে ৰোগী নাক বন্ধ হ'ব পাৰে ডিঙিৰ বিষ হ'ব পাৰে বমি হ'ব পাৰে ডায়েৰিয়া হ'ব পাৰে মাইগ্ৰেইনৰ দৰে মূৰৰ বিষ হ'ব পাৰে গতিকে এনেসমূহ লক্ষণ যদি শৰীৰত ধৰা পৰে অতি শীঘ্ৰে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিবৰ বাবে পৰামৰ্শ ল'বৰ বাবে আহ্বান জনাইছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আনহাতে এতিয়া যিহেতু আগন্তুক উৎসৱৰ বছৰ উৎসৱৰ সময় নৱবৰ্ষ আছে সন্মুখত 25 ডিচেম্বৰ আছে মকৰ সংক্ৰান্তি আছে অসমত মাঘৰ বিহু আছে বিভিন্ন ধৰণৰ উৎসৱ আহি আছে গতিকে উৎসৱসমূহত মানুহে ভিৰ কৰিব এই ভিৰসমূহ এৰাই চলাৰ বাবে পৰামৰ্শ আগবঢ়োৱা হৈছে সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ ক্ষেত্ৰত আগবঢ়োৱা হৈছে পৰামৰ্শ লগতে পাৰপক্ষত মাস্ক ব্যৱহাৰ কৰিবলৈ বিশেষজ্ঞসকলে এইখিনি মুহূৰ্তত আহ্বান জনাইছে ৰাইজক কাৰণ পুনৰ মাৰাত্মক ৰূপ ধাৰণ কৰি আহিছে কোভিডৰ এই সংক্ৰমণ পুনৰ বিপদজনক ৰূপ ধাৰণ কৰিব নেকি কোভিডৰ এই নতুন ঢৌৱে কাৰণ মিউটেট ভাইৰাছ কেতিয়াবা পূৰ্বতকৈ ইয়াৰ প্ৰভাৱ প্ৰকোপ হয় কেতিয়াবা কিছু প্ৰকোপ হ্ৰাস পায় বিশেষকৈ কোভিডৰ প্ৰথমটো ঢৌতকৈ দ্বিতীয় ঢৌৰ প্ৰকোপ যথেষ্ট বেছি আছিল তৃতীয়টো ঢৌত কিছু হ্ৰাস পাইছিল প্ৰকোপ আৰু তাৰপিছত এয়া মিউটেট ভাইৰাছ যি মিউটেট ভাইৰাছত ইতিমধ্যে 10 জন লোকে প্ৰাণ হেৰুৱাইছে গতিকে এটা সহজভাৱে ল'ব নোৱাৰা বিষয় এই কথা ইতিমধ্যে বিশেষজ্ঞসকলে প্ৰকাশ কৰিছে আৰু পাৰাপক্ষত সামাজিক দূৰত্ব বৰ্তাই ৰাখি মাস্ক পৰিধান কৰি ইয়াৰ পৰা সাৱধান হোৱাৰ বাবে সতৰ্কবাণী জাৰি কৰা হৈছে প্ৰতিখন ৰাজ্যত সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে বৈঠকৰ জৰিয়তে আহ্বান জনাইছে আৰু তাৰ লগে লগে উদ্বেগজনক বিষয় এয়াই যে অসমত প্ৰথমগৰাকী ৰোগী ধৰা পৰিছে কিন্তু এই ৰোগীগৰাকীৰ দেহত নতুন ভেৰিয়েণ্টৰ উপস্থিতি আছেনে নাই নমুনা সংগ্ৰহ কৰি জিনম ছিকুৱেন্সিঙৰ ব্যৱস্থা এই মুহূৰ্তত গ্ৰহণ কৰিছে GMCH কৰ্তৃপক্ষই লগতে আমি যি তথ্য আগবঢ়াইছোঁ 594 গৰাকী নতুনকৈ আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত তাৰ ভিতৰত আমি জনাওঁ যে কৰ্ণাটকত 92 গৰাকী আক্ৰান্ত হৈছে তামিলনাডুত 89 গৰাকী মহাৰাষ্ট্ৰত 45 গৰাকী আৰু কেৰেলাত সৰ্বাধিক প্ৰায় 240 গৰাকী লোক আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত কোভিড-19ৰ এই নতুন ভেৰিয়েণ্টত আৰু নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে নে নাই তাৰো জিনম ছিকুৱেন্সিঙৰ ব্যৱস্থা বৰ্তমান গ্ৰহণ কৰা হৈছে কেৰেলাত সৰ্বাধিক আক্ৰান্ত হয় যদি পহিলা ঢৌৰ পৰা আমি চাওঁ 2020 চনৰ পৰাই কেৰেলাৰ পৰাই সূত্ৰপাত হৈছিল কোভিডৰ সংক্ৰমণ কেৰেলাত সৰ্বাধিক লোকে বিদেশলৈ অহা যোৱা কৰে প্ৰতিঘৰ লোকৰে পৰিয়ালৰ সদস্য বিদেশত থাকে গতিকে সঘন অহা যোৱা বিদেশৰ পৰা চলি থাকে গতিকে তেনেদৰে কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে আনহাতে স্বাস্থ্য বিভাগে কোনো ধৰণৰ তথ্য লুকুৱাই নাৰাখে সকলো তথ্য ৰাজহুৱা কৰি দিয়া হয় পৰীক্ষা সম্পন্ন কৰা হয় তন্নতন্নকৈ পৰীক্ষা কৰা হয় প্ৰৱেশ পইণ্টসমূহতো পৰীক্ষাৰ ইতিমধ্যে ব্যৱস্থা কৰা হৈছে গতিকে তেনেস্থলত কেৰেলাৰ পৰাই কোভিডৰ সংক্ৰমণ যথেষ্ট ৰূপত বৃদ্ধি পোৱা পৰিলক্ষিত হয় চুবুৰীয়া ৰাজ্যসমূহতো সতৰ্কবাণী জাৰি কৰা হৈছে কৰ্ণাটক তামিলনাডুতো হাস্পতালসমূহক সাজু হৈ থাকিবলৈ নিৰ্দেশ দিয়া হৈছে কৰ্ণাটকো ইতিমধ্যে এজনে প্ৰাণ হেৰুৱাইছে আৰু কেৰেলাত সৰ্বাধিক এই পৰ্যন্ত 8 জনে প্ৰাণ হেৰুৱাইছে কোভিডৰ এই নতুন ঢৌত গতিকে লক্ষণীয় হ'ব এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবৰ বাবে পুনৰ লকডাউনৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে নেকি কিন্তু প্ৰাথমিক পৰ্যায়ত স্বাস্থ্য মন্ত্ৰালয়ে সেই সম্ভাৱনা নুই কৰিছে প্ৰাথমিক পৰ্যায়ত কোনো ধৰণৰ তেনেকুৱা SOP জাৰি কৰা নহয় সমগ্ৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰি থকা হৈছে নিৰীক্ষণ কৰি থকা হৈছে আৰু তাৰ ভিত্তিতহে পৰৱৰ্তী সময়ছোৱাত SOPয়ে হওক বা অন্যান্য সতৰ্কতামূলক ব্যৱস্থাসমূহ গ্ৰহণ কৰা হ'ব কিন্তু এই মুহূৰ্তত অতি তীব্ৰ বেগত বায়ু বেগত বৃদ্ধি পাইছে কোভিডৰ নতুন ভেৰিয়েণ্টৰ সংক্ৰমণ
পৰৱৰ্তী আপডেট আমি লৈ আহিম পৰৱৰ্তী সময়ত আপোনালোকৰ বাবে প্ৰতিটো মুহূৰ্তৰ আপডেট পাই থাকিব চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ জনাইছোঁ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে নমস্কাৰ